মই বৰ্তমান উপস্থিত আছোঁ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ লগত আৰু মই আপোনাক ND24লৈ স্বাগতম জনাইছোঁ। নগাঁও লোকসভা সমষ্টিৰ আপুনি প্ৰতিনিধিত্ব কৰি বৰ্তমান নতুন দিল্লীত আপুনি সাংসদ হিচাপে দায়িত্ব লৈ আপুনি নতুন দিল্লীত আছে। এজন সাংসদলৈ ভাৰত চৰকাৰৰ পৰা ফাণ্ডছ যায়, ধৰক 5 কোটি টকাৰ এটা ফাণ্ডছ, এম পি এল এ ডিৰ এটা ফাণ্ড যায়। আপুনি সমষ্টিৰ উন্নয়নৰ বাবে কি ধৰণে সেই ফাণ্ডসমূহ ইউটিলাইজ কৰিছে? এফালৰ পৰা মইতো প্ৰথম এম পি হৈ আহিছোঁ, এফালৰ পৰা মই ভাবোঁ মই বৰ দুৰ্কপলীয়া। এইকাৰণেই দুৰ্কপলীয়া যে 2019ৰ মে' মাহত জিকি পেলাই আহিলোঁ। আমাৰ আৰু তাতে বিৰোধী দলৰ, আমাৰতো চৰকাৰ নাই, গতিকে বিৰোধী দলৰ এম পি হিচাপে আহিলোঁ। প্ৰথম কিস্তিটো 2020ৰ জানুৱাৰী মাহত পালোঁ, ক'ভিড হোৱাৰ আগে আগে। মই তাৰপিছতে সেই প্ৰথম বছৰৰ যিটো কিস্তি, তাৰপিছতে আমাৰ দেশত ক'ভিড হৈ গ'ল চাৰিওফালে 2020ৰ ফেব্ৰুৱাৰী মাহৰ পৰা, মনত আছে যদি। মোৰ যিটো প্ৰথম কিস্তি, মোৰ নডেল অফিচাৰ হ'ল নগাঁৱৰ ডি চিজন, তেওঁৰ তালৈ গৈছে মোৰ ভাগৰ যিটো পইচা। যিহেতু ক'ভিড হৈ গ'ল, মই আমি সকলো ইয়াত আবদ্ধ হৈ পৰিলোঁ দিল্লীত। মই ফোন কৰি কৰি গোটেই সমষ্টিবিলাক চাই খবৰ আদি কৰিলোঁ। তেতিয়া সেই সময়ত ক'ভিড হোৱাৰ লগে লগে সেইটোতো সোঁচৰে, আৰু সোঁচৰে কাৰ পৰা, ডাক্তৰ নাৰ্ছ, কাৰণ হস্পিটেল আহিব, ৱাৰ্ড গাৰ্ল, ৱাৰ্ড বয় বা এম্বুলেঞ্চৰ ড্ৰাইভাৰ বা ষ্ট্ৰেচাৰ কৰি অহা লোক, এইবিলাক ফ্ৰণ্টলাইন ৱাৰিয়ৰ্ছ আচলতে। তেতিয়ালৈকে অসম চৰকাৰে বা ভাৰত চৰকাৰে পি পি কিটছৰ যোগান ধৰা নাছিলে এইবিলাকত। গতিকে মই যেতিয়া খবৰ ল'লোঁ, মোৰ প্ৰথম কিস্তিৰ সমুদায় পইচা মই মোৰ 3খন জিলা সামৰি মোৰ লোকসভাৰ সমষ্টিটো, গতিকে মই 3খন জিলাতে পি পি কিটছ কিনিবৰ কাৰণে চৰকাৰক পইচাটো দি দিলোঁ। গতিকে মোৰ আৰু হাতত পইচাই নাছিলে, আৰু মই দেশৰ প্ৰথম এম পি যে একেষাৰে মই 1 কোটি টকা দি দিছিলোঁ মানে পি পি কিটছ কিনিবৰ কাৰণে। আৰু সেইটো কথাত লোকসভাৰ স্পীকাৰ শ্ৰী ওম বিৰলাদেৱে গম পাই পেলাই মোক খুব প্ৰশংসা কৰিছিলে, আৰু অইন এম পিবিলাককো নিৰ্দেশ দিছিলে যে নগাঁৱৰ সাংসদৰ দৰে চবেই যাতে চৰকাৰ সহায় কৰিব লাগে ক'ভিডৰ যুদ্ধ কৰাত। কিন্তু মই দুৰ্কপলীয়া এইকাৰণে যে এই কামটো কৰাৰ 2 সপ্তাহ পিছতে ভাৰত চৰকাৰে, মোদী ডাঙৰীয়াই ভাৰত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু আমাৰ সমুদায় পইচা বন্ধ হৈ গ'ল। আৰু এম পিসকলৰ যিটো পইচা সেইটো পি এম কেয়াৰ ফাণ্ডলৈ মানে স্থানান্তৰ কৰা হ'ল। গতিকে আমাৰ দেশৰ সেই যে আমাৰ বন্ধ হ'ল আমাৰ যিটো এম পি এল এ ডি, মই প্ৰথম বছৰৰ পাইছোঁ। তাৰপিছত যোৱা 2 বছৰ ধৰি পেলাই আমি এতিয়ালৈকে কোনো ধৰণৰ এম পি এল এ ডি ফাণ্ড পোৱা নাই। কিন্তু মই খুব প্ৰণালীগতভাৱে মোৰ এম পি এল এ ডিৰ ফাণ্ডৰ মই সদব্যৱহাৰ কৰিব খুজিছোঁ যিখিনি পইচা পাইছোঁ। যে প্ৰথম কথা হ'ল, পলিটিচিয়ানে লোকক সন্তুষ্ট কৰিবৰ কাৰণে চবকে কিবাকিবি দিবলৈ চেষ্টা কৰে। এই ধৰা চৰাই এজাক পাৰ এজাকত চাউল যে দলিয়াই দিয়ে, কিন্তু কোনো ধৰণৰ ৱৰ্থ ৱাইল দৃশ্যমান কাম নহয়। মই সদায় ভাবোঁ যে এনেকুৱা ধৰণৰ কাম কৰিব লাগে যিবিলাকে প্ৰথম কথা হ'ল গ্ৰেটাৰ গুডৰ কাৰণে, সমজুৱাভাৱে সকলোৰে কাৰণে যাতে ভাল হয়, কোনোবা ব্যক্তিগতৰ কথা নাহে ইয়াত, সমাজৰ কাৰণে বা চিভিল ছ'চাইটিৰ কাৰণে। তেনেকুৱা ধৰণৰ মই প্ৰজেক্ট হাতত লৈছোঁ। আৰু ধৰা এতিয়া মোৰ সমষ্টিতে ৰহা সমষ্টিতে পৰিব, ৰহা সমষ্টিৰ যিটো বৰপানী নদী, বৰপানী নদী, মাধৱপাৰা, বৰপানী, সেইবিলাকত দলং নাছিলে। অথচ মোৰ হাতত ইমান পইচাও নাই যে মই ডাঙৰ পকা দলং সাজিম, কিন্তু বহুত দীঘল, স্পেনটোৱে হ'ল প্ৰায় 150 প্ৰায় 200 ফুট। মই প্ৰথম পইচাৰে সৈতে মই তাত এখন দলং সাজি দিলোঁ, যি দলংখনে 20-21খন গাঁৱৰ মানুহৰ কাৰণে অহা যোৱাৰ এটা সুচল ব্যৱস্থা কৰিলে। পকা দলং নহয়, কাঠৰ দলং, মজবুত কাঠৰ দলং, গাড়ীও যায় কাঠৰ দলঙেদি। বা মই লগে লগে কিছুমান বেলেগ বেলেগ ধৰণৰ কাম কৰিছোঁ। আৰু মোৰ সমষ্টিটো বহুত ডাঙৰ, 3খন জিলা সামৰি, মৰিগাঁও জিলা, নগাঁও জিলা, হোজাই জিলা, আৰু বিশাল ডাঙৰ সমষ্টি। গতিকে মই চবতে যিখিনি টকা মই পাইছোঁ সেইখিনি সদব্যৱহাৰ কৰিব খুজিছোঁ। কিন্তু যধে মধে মই দিয়া নাই, দিলেও মই যাতে চকুত পৰাকৈ সেই কামবিলাক কৰিব বিচাৰিছোঁ আৰু সেই কামবিলাক কৰি গৈ আছোঁ।
মই আন এটা বিষয়লৈ আহিছোঁ। অসমত ৰাজ্যসভাৰ দুখনকৈ আসন খালী হ'বলৈ গৈ আছে আৰু নিশ্চয়কৈ ৰাজ্যসভাৰ নিৰ্বাচনত বিজেপি আৰু বিৰোধী দলসকলে এখন এখন আসন লাভ কৰিব বুলি এটা কথা চৰ্চা চলি আছে। তাৰ মাজতে এ আই ডি এফে এটা কথা কৈছে যে প্ৰতিবাৰেই কংগ্ৰেছক এ আই ডি এফে আসন এৰি দিয়ে ৰাজ্যসভাৰ আসন, এইবাৰ এ আই ডি এফৰ প্ৰাৰ্থী ৰাজ্যসভালৈ তেওঁলোকে মনোনীত কৰি পঠাবলৈ বিচাৰিছে। কি ক'ব যিহেতু ৰাজ্যসভাৰ নিৰ্বাচন আহি আছে? নহয়, প্ৰথম কথা হ'ল যদি বিৰোধী দলবিলাকে যদি একেলগ নহয় তেতিয়াহ'লে এখন আসনো কোনেও নাপাব। সেইকাৰণে এইটো খুব দৰকাৰ যে নিজৰ মাজত বুজা পৰা কথা বতৰা পাতি পেলাই আমি এজন সমূহীয়া প্ৰাৰ্থী দিয়াটো, আৰু এই সমূহীয়া প্ৰাৰ্থী দিয়াটো কোনো ইয়াত অহংকাৰৰ কথা নাহে, কোনো ইয়াত অধিকাৰৰ কথা নহয় যে এইবাৰ আমি দিম অমুক দিম, সেইটো বুজা পৰা পাতি পেলাই যদি দিয়া যায় এজন সমূহীয়া প্ৰাৰ্থী, তেতিয়াহ'লে মোৰ দৃঢ় বিশ্বাস যে বিৰোধীৰ হাতত এখন আসন থাকিব দুখনৰ ভিতৰত। আৰু এটা শেহতীয়া পৰিৱেশ অসমত দেখিবলৈ পাইছে যে বাঘবৰৰ বিধায়ক শ্বেৰমান আলীয়েও যি সত্ৰৰ মাটি যিসকলে বেদখল কৰি আছে তেওঁলোকৰ উচ্চতাই বা তেওঁলোকে তেওঁ এটা কথা কৈছে যে বাঘবৰৰ বিধায়ক জীয়াই থকালৈকে সেই সত্ৰৰ মাটি বেদখল কৰি থকাসকলে তাৰ পৰা উঠি যাব নোৱাৰে। যিহেতু শ্বেৰমান আলীয়ে এতিয়াও কংগ্ৰেছ অফিচিয়েলি ত্যাগ কৰা নাই, কিন্তু তাৰ মাজতো এই ধৰণৰ কথা সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছে, কি ক'ব? আচলতে মই ভাবোঁ যেতিয়া কোনোবা জনপ্ৰতিনিধি হয়, জনপ্ৰতিনিধিৰ সংকীৰ্ণ ৰাজনৈতিক উদ্দেশ্য থাকিব পাৰে, নিজৰ সমষ্টিটোত আকৌ জিকি আহিব পৰাকৈ বা নিজৰ কমিউনিটি বা নিজৰ ইউন' সমবডি ট্ৰাইজ টু প্লে টু দ্য গেলৰী, এটা বৰ পপুলাৰ পপুলিষ্ট কিছুমান কথা কয়। কিন্তু জনপ্ৰতিনিধি হ'লে সামগ্ৰিক স্বাৰ্থত সংযত হৈ কথা কোৱা, সংযত হৈ কাম কৰা খুব দৰকাৰ। নহ'লে আমি আচলতে দায়িত্বশীল জনপ্ৰতিনিধি হিচাপে কাম কৰিব নোৱাৰোঁ। মই মন কৰিছোঁ যে কিছুমান শ্বেৰমান আলী ডাঙৰীয়াই কিছুমান কথা কৈছে, নিজৰ কমিউনিটিৰ স্বাৰ্থক ৰক্ষা কৰাটো কোনো অহিত কাম হ'ব নোৱাৰে বা কোনো ধৰণৰ ইয়াত অন্যায় হ'ব নোৱাৰে। নিশ্চয় দুৰ্বল নিশকতীয়া মানুহবিলাকক ন্যায় দিয়াটো যিকোনো জনপ্ৰতিনিধিৰ দায়িত্ব আৰু সেই বিষয়ে কাম কৰাটো উচিত, কিন্তু তাকে কৰিবলৈ যাওঁতে অলপ সংযত হোৱাটো দৰকাৰ। কাৰণ এনেকুৱা ধৰণৰ কথা বাৰ্তা হ'লে সমাজত হিংসা বিয়পিব পাৰে, মানুহৰ যিটো এতিয়া পোলাৰাইজেশ্যন হৈছে পোলাৰাইজেশ্যন আৰু বাঢ়িব পাৰে। গতিকে আমি নিজক অলপ আত্মসম্বৰণ কৰাটো দৰকাৰ হ'ব, যিটো শ্বেৰমান আলীৰ কাৰণেও প্ৰযোজ্য। বিৰোধীৰ আসনৰ পৰা আপুনি ৰাজ্যসভাৰ সাংসদ ৰূপে কাক নিৰ্বাচিত হোৱাটো বিচাৰে, তেনেধৰণৰ আপোনাৰ মনৰ কোনোবা এজন প্ৰাৰ্থী? আমি নিমিত্ত মাত্ৰ, মই এজন আমাৰ দলৰ এজন কৰ্মী মাত্ৰ, গতিকে মই কোন হোৱাটো বিচাৰে সেইটো মই কোৱাটো বা মই বিচৰাটো সেইটো মোৰ এক্তিয়াৰৰ ভিতৰত নপৰে। সেইটো দলে সিদ্ধান্ত ল'ব লাগিব, আৰু দলে যি সিদ্ধান্ত লয় সেইটো আমি অভিয়াছলি আমি সেইবিলাকক ছাপোৰ্ট কৰিম, আমি মানি ল'ম আৰু আমি বিচাৰিম যাতে আমাৰ প্ৰাৰ্থী জিকি আহিব পাৰে। হয়, এয়া মোৰ সৈতে ND24 দৰ্শকসকলক মই জনাওঁ যে মোৰ সৈতে উপস্থিত আছিল নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, আৰু তেওঁৰ পৰা বিভিন্ন ৰাজনৈতিক বিষয়ৰ কথা মই যি অসমত এতিয়া সংঘটিত হৈ আছে বা অসমত চলি আছে সেইসমূহ জানিবলৈ চেষ্টা কৰিলোঁ। নতুন দিল্লীৰ পৰা কেমেৰা পাৰ্চন অভিজিত লস্কৰৰ সৈতে মই অংকুৰ কলিতা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।